সুপ্ৰভাত সকলোলৈকে। এগিলাচ কুহুমীয়া গৰম পানী হাতত লৈ লৈছোঁ। ৰাতিপুৱা ৰুটিনটো ফ'ল' কৰোঁৱেই, ৰাতিপুৱা এগিলাচ কুহুমীয়া গৰম পানী খাওঁ, তাকো বহি লৈ, জানেনে, এনেকৈ বিচনাখনত বা চকী এখনত। আৰু যোৱাকালি যিহেতু কাপোৰযোৰ ৰেডি কৰিছিলোঁ, ৰাতি বহুত সময় হৈ গ'ল, ৰাতি প্ৰায় 1 বাজিলে, আৰু এতিয়া সেইকাৰণে শুই উঠাও দেৰি হ'ল, 8 বাজিলগৈ। সেয়েহে পানীগিলাচ খাই লৈছোঁ আৰু লগতে চুলিখিনিও ফণিয়াই লৈছোঁ, যিহেতু ৰ'দ দিবলৈ আৰম্ভ কৰিছে, এতিয়া আকৌ গৰম আহি যাব। যদি এনেকৈ ৰ'দ দিয়ে চুলিখিনি ফণিয়াই নহয়, জানেনে, ওপৰতে টিং খাই বান্ধি থোৱা হয়। সেয়েহে পুৱাতে যদি এই কামফেৰা কৰি নলওঁ, দিনটোলৈ চুলিখিনি ওপৰতে বান্ধ খাই থাকিব। সেয়েহে এতিয়া মই ফণিয়াই লৈছোঁ, তাৰপিছত ঘৰ সৰা সেইখিনি কাম কৰি গা পা ধুই আজি নামঘৰলৈ বুলি ওলাব লাগিব। ভাতো সোনকালে খাব লাগিব, যিহেতু নামঘৰত আজি আমাক সহায় দিব, সেয়েহে সোনকালে সোনকালে কামখিনি আজৰি কৰি ল'ব লাগিব। আৰু পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই গীতিকা গীতিকাছ কালাৰফুল লাইফৰ অন্য এটি কালাৰফুল ভিডিঅ'লৈ। তেনেহ'লে বলকচোন, দেৰি নকৰি আজি ভিডিঅ'টোলৈ আগবাঢ়ো। নামঘৰলৈ পাণ তামোল বান্ধিবলৈ আগলি পাত আনিলোঁ, লগতে খাৰলি পাত কেইখিলামানো আনিলোঁ, ইমান ধুনীয়াকৈ আছিলে। ভাত খাবলৈ আনিছোঁ দেই, আজি ভাত পাততে খাইছোঁ, পাত কাটি আনিছিলোঁ যে খাবলৈ ইচ্ছা গ'ল, সেইকাৰণে চিম্পলকৈ খাইছোঁ, দাইল আৰু ঢেকীয়া কণী দি এনেকৈ পটাপট খাই লওঁ। এতিয়া আমি আহিছোঁ আজি নামঘৰলৈ, ওলাই মেলি আহিলোঁ ৰেডি হৈ। এইফালে লিয়া আহি আছে, এইফালে মানুহবিলাক আহি আছে। এতিয়া আমি নামঘৰ পাই গ'লোহি, সকলোবিলাক চাফ চিকুণ, লগতে চাহ খাবলৈ জুই ধোৱাৰ হৈ গ'ল। আৰু যোৱাকালি কৰা কাপোৰযোৰ পিন্ধি আহিছোঁ মই, কেনেকুৱা লাগিছে জনাব। আৰু আমি সকলোখিনি কৰিলোঁ, এতিয়া লাহেকৈ গোপিনীসকল আহিবলৈ আৰম্ভ কৰিছে, আৰু এতিয়া আৰম্ভ হ'ব আমাৰ শৰাই দিয়া চাকি জ্বলোৱা সকলোখিনি কাম। আৰু আপোনালোকৰ নামঘৰৰ অকণমান পৰিৱেশটো দেখুৱাই দিছোঁ, আৰু গোপিনীসকলে নাম লৈছিলে, তাৰে অকণমান আপোনালোকক দেখুৱাইছোঁ। নামঘৰৰ পৰা আহোঁতে আমাৰ আন্ধাৰেই হৈ গ'ল, তাৰপিছত আৰু ভিডিঅ' নকৰিলোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, আজি হৈছে নেক্সট ডে, আৰু স্বাগতম জনাইছোঁ মোৰ আজি ব্লগটোলৈ। আৰু এতিয়া খাব লৈছোঁ মধুৰি, লগতে আৰু কৰি আছোঁ কাম। সেইদিনাখন যে সূতাখিনি ৰেডি কৰিছিলোঁ দহি কৰিবলৈ, এয়া বাহিৰতে বহি লৈছোঁ, কৰি লওঁ বুলি ভাবিছোঁ বাহিৰতে। ভিতৰত বহুত আন্ধাৰ আন্ধাৰ লাগিছে, লগতে সূতাবিলাকো পৰে যে, ভিতৰত আকৌ সাৰিব লাগে, কিবা কৰিব লাগে, সেইকাৰণে বাহিৰতে কৰিব লৈছোঁ। ভাত ৰান্ধিবলৈও হোৱা নাই, ৰাতিপুৱা এনেকৈ চিম্পলকৈ খালোঁ আজি, ছানডে যিহেতু সোনকালে খানা খাব লাগিব। আৰু এতিয়া এইখিনি কৰিলোঁ আধা আধি কাম, সূতা উলিয়াই ল'লে মানে সোনকালে হয়, আৰু উলিয়াই থৈ লওঁ তেতিয়া সোনকালে হয়। এতিয়া এখনত বহিছোঁ আৰু লগতে খাইছোঁ এবাৰ বতৰৰ ফল মধুৰি। খোৱা হোৱাই নাই, বহুত পকি গ'ল, অলপ ক'লা নিমখ দি লৈছোঁ, খাই ভাল লাগিছে। এতিয়া কামখিনি কৰিলোঁ, তাৰ দুপৰীয়া আজি কি এনে চাব লাগিব, চব্জি দুপৰীয়া ছানডে আজি কি খানা হয় দেখুৱাই থাকিম আপোনাৰ ভিডিঅ'টো চাই থাকিব। এইফালে আমাৰ মহাপুৰুষ তিনিজন শুই আছে পুৰা পুষ্টি মাৰি, এয়া আৰম্ভ কৰিব লৈছোঁ। আৰু এখন গধুৰ যে এই অভিধানখনেই দি লওঁ, ভাল লাগে নিহিলে তেতিয়া। আৰু যোৱাকালি নামঘৰলৈ গৈছিলোঁ যে, বহুত উৎপাত হ'ল, আৰু নামঘৰলৈ গ'লে ভিডিঅ' ইমানকৈ কৰি থাকিবলৈও মন নাযায়, অলপ অলপ ক্লিপ আপোনালোকক দেখুৱালোঁ। আৰু কাপোৰযোৰ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিছে,
ভাল লাগিছে। আপোনালোকেও কৰিব পাৰিব, একেবাৰে চিম্পল হয় কাপোৰযোৰ, কৰি ল'বচোন ভাল লাগিব। মোক বহুতে কৈছে কি হাতেৰে কৰিছে বুলি কৈছে, পিছত চুই চাওঁতেহে যে গম পাইছে সেইযোৰ ফেব্ৰিক কৰা। কম সময়তে কৰিলোঁ একেদিনাখনে, এতিয়া এইটো কাম ফিনিছ কৰি লওঁ, কাৰণ আনৰ অৰ্ডাৰ হয় সোনকালে কৰি দিব লাগে। এৰি এতিয়া আহিলোঁ পাকঘৰলৈ, যিহেতু 12 বাজিব হ'ল আৰু এয়া মাছৰ তৰকাৰী এখন বনাইলোঁ। আৰু যোৱাকালি যে নামঘৰলৈ বুলি পাত কাটি আনিছিলোঁ, তেতিয়া ইমান ধুনীয়া পাতখন আছিল, ভাবিছোঁ মাছ আছে পাতত দিয়ে খাওঁ। পাতখন এনেকৈ গেছতে দি অকণমান লেৰলাই লৈছোঁ, নহ'লে বহুত চনকা হৈ আছিলে। আৰু এতিয়া টাৱা এখন পাতি দিছোঁ আৰু মাছ মোৰ এপিচ ল'ম, তলপেটৰ মাছ এপিচ ল'ম, এপিচেই খাম পিটিকা কৰি, যিহেতু বহুত খাবলৈ মন গৈ আছে। বাকী মই জোল বনালোঁ বাৰু। সৰু মাছ পাতত দি খাবলৈ খুবেই ভাল লাগে, মোৰ ওচৰত নাই আজি ডাঙৰ মাছকে দি খাওঁ, ইমান খাবলৈ মন গৈ আছে। মাছ টুকুৰাত আদা নহৰু আৰু নিমখ অকণমান দিছোঁ, লগতে অকণমান মিঠাতেল দিম আৰু জলকীয়া দিব পাৰে। মই কিন্তু এই লগত জলকীয়া নিদিওঁ, দেউতাই নাখায়, যদি লাগি যায় পুৰিব, সেয়েহে পাতখন এনেকৈ মেৰুৱাওঁতেই এই ভাজটোতে লগাই দিছোঁ মই জলকীয়াটো। পাতখিলা ধুনীয়াকৈ বান্ধি ল'লোঁ, এতিয়া টাৱা এখনৰ ওপৰত তুলি দিছোঁ। আনফালে গোটেই শুকান মাছ মেকুৰীৰ বাবে, সিহঁতকো খাব লাগে নহয়। পাতৰ ওপৰত এটা গধুৰ শিল দি দিছোঁ, যিটোৱে মানে সিজাত সহায় কৰিব। এতিয়া এটা ছাইডৰ পাতখিনি জ্বলি গৈছে, আনটো ছাইড ওলটাই লৈ আকৌ শিল এটা দি দিছোঁ। হেঁচা মাৰি থ'লে সোনকালে সিজিব ই। আৰু এয়া মোৰ বনি গ'ল মাছ। এতিয়া গোলনেমু চেপিম, লগতে পিঁয়াজ অকণমান দি ইয়াক ধুনীয়াকৈ পিটিকি জুতি ল'ম। গৰমত খাই খুলি খুবেই ভাল লাগে, সৰু মাছলৈতো আৰুৱেই ভাল লাগে, নহয়নে বাৰু? এতিয়া ভাত বাঢ়িলোঁ, সকলোৱে খালেই, আৰু আজি পাততে খাইছোঁ। যোৱাকালি যিহেতু পাত মই বহুত কাটিলোঁ, এয়া জিকা দালি, মাছৰ পিটিকা, মাছৰ কাৰী আৰু পেটু। হাই ফ্ৰেণ্ডছ, সন্ধিয়া হ'লগৈ আৰু দহি বাতি ক্লিয়াৰ কৰিলোঁ, তাইকো দি দিলোঁ। আৰু এতিয়া এফালে যাওঁ, মানে দেউতা আৰু হাজবেণ্ড গৈছে হস্পিটেললৈ, দেউতাৰ ভৰিটো বিষ হৈ আছিলে, তাৰ ৰিপৰ্ট লৈ এতিয়া দেখুৱাই আহিব। তাৰপিছত আমি আকৌ পেচেণ্ট চাবলৈ যাম বাৰু। আমাৰ মোৰ যিসকল ভিউৱাৰ্ছ তেওঁলোকে চাইছে আগতে, মোৰ দদাইদেউৰ ঘৰত সকাম খাবলৈ গৈছিলোঁ, সেই দদাইদেউ খুইদেউ গাটো ভাল নাই, মায়ে মই চাই আহোঁগৈ বুলি ভাবিছোঁ সন্ধিয়াৰ সময়। এতিয়া চাওঁচোন বাৰু ভিডিঅ'টো কণ্টিনিউ কৰিব পাৰোঁনে নোৱাৰোঁ, যদি নোৱাৰোঁ ইমানতে সামৰি দিম আৰু ভিডিঅ'টো আজি। এতিয়া মই ওলাই লওঁ, দেৰিয়ে হৈছে, আন্ধাৰে হ'লগৈ, দেউতাহঁতে আহি পাব, আমিও লগে লগে যামেই আৰু।